উল্লেখ কৰা হৈছে যে যিসকলে পৰীক্ষা দি আছে তেওঁলোকে অহা সাতদিন দহ দিনৰ ভিতৰত এনচাৰ কিউ চাব পাৰিব আৰু পিছত নিজৰ নিজৰ অ' এম আৰ চিটখনো তেওঁলোকে ডাউনলোড কৰাৰ যিটো সুবিধা সেই সুবিধাটো চতুৰ্থ শ্ৰেণীৰ পৰীক্ষাৰ কাৰণেও অব্যাহত থাকিব শেষ হোৱাৰ পোন্ধৰ দিনমানৰ ভিতৰতে যেতিয়া শেষ হৈ গ'ল লগে লগে আমি অ' এম আৰ ডাউনলোড কৰাৰ সুবিধা কৰি দিছোঁ আৰু এনচাৰ কি আপলোড কৰি দিছোঁ একে ব্যৱস্থা ক্লাছ ফ'ৰৰ কাৰণে থাকিব স্কেনিং ঠিক শেষ হোৱাৰ লগে লগে আমি অ' এম আৰ ডাউনলোড কৰাৰ ব্যৱস্থা কৰি দিম আৰু এনচাৰ কিও আমি লগে লগে আপলোড কৰি দিম যাতে নিজৰ হাতত কুৱেশ্যন পেপাৰ আছে এনচাৰ কি পালে নিজে নিজে হিচাপ কৰিব পাৰে মই কিমান নম্বৰ পাম আৰু তেওঁৰ ক'ত ভুল হৈছে সেইটোও নিজে অনুধাৱন কৰিব পাৰিব যে মই ক'ত ভুল কৰি আহিলোঁ গতিকে সেই সুবিধাৰ কাৰণে সেইখিনি কৰা হ'ব ট্ৰাঞ্চপেৰেঞ্চিৰ ক্ষেত্ৰত আপোনালোকে জানেই যে আমি ক্লাছ ফ্ৰী পৰীক্ষাৰ শেষ হোৱাৰ পোন্ধৰ দিনমানৰ ভিতৰতে যেতিয়া স্কেনিং আমাৰ শেষ হৈ গ'ল লগে লগে আমি অ' এম আৰ ডাউনলোড কৰাৰ সুবিধা কৰি দিছোঁ আৰু এনচাৰ কিও আমি আপলোড কৰি দিছোঁ একে ব্যৱস্থা ক্লাছ ফ'ৰৰ কাৰণে থাকিব স্কেনিং ঠিক শেষ হোৱাৰ লগে লগে আমি অ' এম আৰ ডাউনলোড কৰাৰ ব্যৱস্থা কৰি দিম আৰু এনচাৰ কিও আমি লগে লগে আপলোড কৰি দিম যাতে নিজৰ হাতত কুৱেশ্যন পেপাৰ আছেই এনচাৰ কি পালে নিজে নিজে হিচাপ কৰিব পাৰে মই কিমান নম্বৰ পাম আমি দুইটা পৰীক্ষাৰ ৰিজাল্ট একেলগে আমি দিব পাৰো আগতে উল্লেখ কৰা হৈছে যে যিসকলে পৰীক্ষা দি আছে তেওঁলোকে অহা সাতদিন দহ দিনৰ ভিতৰত এন্সাৰ কিও চাব পাৰিব আজি কুৱেশ্যন পেপাৰখিনিও ঘৰত লৈ আহিব পাৰিব আৰু পিছত নিজৰ নিজৰ অ' এম আৰ চিটখনো তেওঁলোকে ডাউনলোড কৰাৰ যিটো সুবিধা সেই সুবিধাটো চতুৰ্থ শ্ৰেণীৰ পৰীক্ষাৰ কাৰণেও অব্যাহত থাকিব এইখিনি আছিলে যদি কিবা আপোনালোকৰ আছে জানিবলৈকে মোক ক'ব পাৰে কোনটো এডিয়াৰি আমি কৈছোঁ ন দহ মে ত আমি নিযুক্তি দিম তাৰ আগত আমি নকৰোঁৱে আমাৰ প্লেনিংটোৱে হ'ল যে দহ মে ত আমি পঁয়ত্ৰিছ হাজাৰ চাকৰি আমি দিম এডুকেশ্যন ডিপাৰ্টমেণ্ট পুলিচ গতিকে এ ডি আৰ ইয়াৰ পিছত এ ডি আৰ এটা অৰেলো আছে এটা পষ্টৰ বিপৰীতে দুজন পাছ কৰিব গতিকে তাৰপিছত তেওঁলোকৰ এটা মৌখিক পৰীক্ষাও আছে স্কিলো আছে গতিকে গোটেই প্ৰক্ৰিয়াটো কৰোঁতে কৰোঁতে আমি দহ মে'লৈকে লৈ যাব খুজিছোঁ যাতে দহ মে ত গভমেণ্টৰ চতুৰ্থ বছৰ হওঁতে আমি ত্ৰিছ পঁয়ত্ৰিছ হাজাৰ আৰু চাকৰি দিব পাৰোঁ আৰু প্ৰতিশ্ৰুতিমতে আৰু পোন্ধৰ হাজাৰ পদ আমি তেতিয়া বিজ্ঞাপনো মুকলি কৰি দিম নতুনটো হ'ল যে তিনি অক্টোবৰ তাৰিখে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত অনুষ্ঠিত হোৱা ভাৰত চৰকাৰৰ কেবিনেটে অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ মৰ্যাদা দিয়ে এই ধ্ৰুপদী ভাষাৰ মৰ্যাদা পোৱাৰ যিটো জাৰ্ণি সেই জাৰ্ণিটো কি আছিল কেনেকৈ গৈ আমি ধ্ৰুপদী ভাষাৰ মৰ্যাদা পালোঁ চতুৰ্দশ চতুৰ্থ শতিকাৰ পৰা অসমীয়া ভাষাৰ গৌৰৱময় যাত্ৰা আৰম্ভ হয় হিউৱেনচাঙৰ ভ্ৰমণৰ পৰা আৰম্ভ কৰি তাম্ৰলিপি বিভিন্ন স্থানত অসমীয়া ভাষা দেখা পোৱা যায় আৰু ইয়াক লৈ প্ৰকাশন পৰিষদে অতি সুন্দৰ আৰু খুব প্ৰয়োজনীয় এটা টেকনিকেল ৰিপৰ্ট নিৰ্মাণ কৰিছিল এই টেকনিকেল ৰিপৰ্টটোৰ সংক্ষিপ্ত যিটো বিৱৰণ সেই সংক্ষিপ্ত বিৱৰণটো আমি প্ৰিণ্ট কৰি উলিয়াইছোঁ আৰু তাৰ লগত চৰকাৰৰ প্ৰচেষ্টাসমূহো তাত দেখুওৱা হৈছে এই ভাষা গৌৰৱ সপ্তাহৰ সময়ত অসমৰ বিভিন্ন অনুষ্ঠানক আমি আহ্বান জনাইছোঁ যে আপোনালোকে তিনিৰ পৰা ন অক্টোবৰলৈকে অসমীয়া ভাষাৰ উত্থান আৰু ভাষাটোলৈ যিসকলে অৱদান আগবঢ়ালে তেওঁলোকক ধন্যবাদ জনাই আপোনালোকে একোখন সভা অনুষ্ঠিত কৰক শিক্ষানুষ্ঠানসমূহত আমি প্লেনিং কৰিছোঁ যে বিভিন্ন জতুৱা ঠাঁচ অসমীয়া ভাষাৰ কথন আমি বিভিন্ন প্ৰতিযোগিতা পাতিম যেনেকৈ গল্প কথন পঠন চক্ৰ ভাষা মেলা কবিতা লিখন শব্দৰ দেৱাল ভাষাৰ বি বিনিময় বসু বসুভাষিক কিতাপ পঠন সাংস্কৃতিক উপস্থাপন সৃষ্টিশীল লেখাৰ কৰ্মশালা এই তিনিৰ পৰা ন তাৰিখলৈকে প্ৰত্যেকখন মহাবিদ্যালয় বিদ্যালয় শিক্ষানুষ্ঠান আৰু লগত আমি সমাজসেৱী সংগঠন যাতে সাহিত্য সভা ক্লাব মহিলা সমিতি চেল্ফ হেল্প গ্ৰুপ সকলোৱে যাতে এই ধৰণৰ